যোৱাকালি মই ফেচবুক খুচৰি থাকোঁতে এটা তেনেকুৱা কবিতা দেখিলোঁ। সেই কবিতাটো মই আপোনালোকৰ আগত গাই দিব ওলাইছোঁ। মই লেখা নহয়, কোনে লিখিছে মই নাজানো, মাত্ৰ যিজন ব্যক্তিয়ে লিখিছে সেইজন হ'ল বিহপুৰীয়া সমষ্টিৰ, আৰু বিহপুৰীয়া সমষ্টিটো দুটা কাৰণে জনাজাত। এটা হৈছে মহাপুৰুষ মাধৱদেৱৰ জন্মভূমি, আৰু দ্বিতীয়টো হৈছে সেই সমষ্টিটোত কেইবাবাৰো একেৰাহে ভূপেন বৰা ডাঙৰীয়া হাৰিছে। গতিকে কিন্তু কবিতাটো কোনে লিখিছে মই নাজানো, কবিতাটো মাত্ৰ মই গাই দিব ওলাইছোঁ। কবিতাটোৰ নাম হ'ল কমিশ্যন বৰা। কোন কমিশ্যন বৰা মই সেইটোও নাজানো, নামটোহে কৈছোঁ। কবিতাটোৰ নাম কমিশ্যন বৰা, মই লেখা নাই দেই, কোনোবাই লিখিছে ফেচবুকৰ পৰা মই মাত্ৰ ছেভ কৰি থৈছোঁ। মই কমিশ্যন বৰা, মই আছিলোঁ কমিশ্যন বৰা। যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি হ'লোঁ মই কংগ্ৰেছৰ ৰজা। মই আছিলোঁ কমিশ্যন বৰা, যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। অৰ্হতা মোৰ ৰাহুলক তৈলমৰ্দন কৰা, মই হ'লোঁ কমিশ্যন বৰা। মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা। মই হ'লোঁ কমিশ্যন বৰা, মই হ'লোঁ কংগ্ৰেছ ৰজা। ৰাইজৰ ভোটেৰে জিকিব নোৱাৰিলেও ৰাহুল আৰু ছোনিয়া মেডামৰ ভৰিত পৰি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। ফায়াৰ ব্ৰিগেড মোৰ নতুন উপাধি মই দিলোঁ, আৰু মই হ'লোঁ কমিশ্যন বৰা। এইটো কোনে কাক টাৰ্গেট কৰি লিখিছে মই নাজানো, কিন্তু কবিতাৰ বতৰ যেতিয়া চলি আছে, এটা কবিতা পঢ়িলোঁ, গতিকে মোৰো কবিতাটো ৰাইজৰ আগত অলপ গাই দিবৰ মন গ'ল। মই আপোনালোকৰ যোগেদি অসম ৰাইজক গাই দিলোঁ। কমিশ্যন বৰা কোন মই নাজানো, এইটো মইহে লিখিছেহে মই নাজানো। মই আপোনাৰ মই কৈছোঁ কবিতাটো মই লিখাও নহয়, মইতো কবি নহয়, আৰু মই ৱাল মেগাজিনৰ এডিটৰ নাছিলোঁ, গতিকেতো মই কবিতা টবিতা লিখিব নাজানো। মই নাজানো আপোনালোকে যদি আপোনালোকে তাৰমানে কমিশ্যন বৰা ভূপেন বৰা হয় বুলি আপোনালোকে মানি লৈছে নেকি, মই মানা নাই। আপোনালোকে কৈছে ভূপেন বৰা ডাঙৰীয়া নেকি, যদি হয় হ'ব পাৰে তেওঁ কমি, কিন্তু মই কোৱা নাই। আৰু যদি আপোনালোকে কৈছে যে এজন ভূপেন বৰাকে টাৰ্গেট কৰিছে, তেওঁক কিন্তু কমিশ্যন বৰা বুলি ৰাইজে কয়, মই নাজানো। কিন্তু মই আপোনালোকৰ কথাটোহে কৈছোঁ, কবিয়ে কৈছে মই কমিশ্যন বৰা, মই হ'লোঁ কংগ্ৰেছৰ ৰজা। কমিশ্যন বৰাটো কিয়, এইটো ডাঙৰ ঘটনা। কিন্তু মোৰ দৃষ্টিত মই নাজানো, আপোনালোকলৈ এৰি দিছোঁ, আপোনালোকে চাওক। মই আকৌ কৈছোঁ কবিতাৰ পৰিভৰ, অকবি যেতিয়া কবি হৈ গ'ল, মোৰ নিচিনানো নদাই ভদাই কবিতা কবিৰ মই কবিতা পঢ়িব কিয় নোৱাৰোঁ, আবৃত্তি কিয় কৰিব নোৱাৰোঁ, হয়নে নহয় কওক। চাওক, নিজক যদি এনেকৈ তুলনা কৰে সেইটো এটা বাতুলতা, সেইটো এটা বাতুলামীৰ বাহিৰে একো নহয়। নিজক জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ লগত কৰে, আৰু কাৰোবাৰ কাৰোবাৰ লগত কৰিছে বুলি শুনিছোঁ মই, সেইটো কিন্তু তেখেতে যদি কৰিছে, অসমৰ ৰাইজে বিজ্ঞসকলে কি কয় এই কথাটো অলপ গুৰুত্বপূৰ্ণ হ'ব। মইতো জানো যে ভূপেন বৰা ডাঙৰীয়া কবি নহয়, তো এনেই কোনোবাই লিখি দিছে বা লিখিব পাৰে, কাৰণ তেখেতেতো নতুন নতুন অৱতাৰ লৈছে, চোলা খুলি উলংগ হৈছে চোৰ ডকাইতৰ কাৰণে, বাংলাদেশীৰ কাৰণে, গতিকে তেখেতে নিজে কৰিব পাৰে, কোনো ডাঙৰ ঘটনা নহয়। কিন্তু এই কবিতাটো কোনে লিখিছে মই নাজানো, এই কবিতাটো যাক লিখিছে তাক কিন্তু কৈছে যে সেই মানুহজন কমিশ্যন বৰা। এই কবিতাটো কাক লৈ কবিয়ে লিখিছে মই নাজানো, কিন্তু যোনে লিখিছে তেওঁ যিগৰাকী ব্যক্তিক লৈ লিখিছে সেইজনক কৈছে মই কমিশ্যন বৰা, মানে সেই ব্যক্তিজন কমিশ্যন বৰা। মই নাজানো, মই ফেচবুকত পাইছোঁ, কিন্তু মই দেখিছোঁ যে লিখিছে, মানে প্ৰেজেণ্টলি ইন ভোগপুৰ অৰ ছামথিং, মানে বিহপুৰীয়া সমষ্টিতে কোনোবা এটা জেগাত থকা, গতিকে মই বিহপুৰীয়া বুলি ভাবি লৈছোঁ। মানে এজন কবিতা যেতিয়া লিখিছে, মানুহজন আছে ইজ ইন ভোগপুৰ চাৰিআলি, মানে কবিতাটো যিখিনি সময়ত লিখিছে বা আপলোড কৰিছে, ভোগপুৰটো হ'ল ক'ত, বিহপুৰীয়াত, বিহপুৰীয়া সমষ্টিটো কাৰ, কোন তাত কেইবাবাৰো হাৰিছে, সেই কথা আপোনালোকে চালেই বুজি পাই যাব, এইটো সহজে অনুমেয়।